wanna sleep in, cause I got something to prove. Hello everyone, Gita Sri Kisanen Block or Anata Block or Apunalo Kokolo Ke Adorani Zanesu Aro Azi Kondia Mo Block to Ambo Koisu Azi Block to Apunalo Ke Dekibale Pabamo Kisman Bozak Koisu Mo and of more husband Hek Koisile Take it up Naloko Dekwam Aro Logate more friend, more money best friend Mukata gift Koise gift to Apunalo Dekwam আৰু এটা মালপোৱা ৰেচিপি আৰু ইয়াৰ লগতে এখন বেংগলী সম্প্ৰদায় ছোৱালী বিয়া আপোনালোকে এই ভিডিঅটো দেখিবলৈ পাব গতিকে ভিডিঅটো চাই থাকিব প্ৰথমে মোৰ গিফ্টটো আপোনালোকক এয়া দেখুৱাই লওঁ মোক এটা সুৱেটাৰ গিফ্ট কৰিছিলে এইটো পিংক কালাৰ মানে পিংক কালাৰটো বহুত ভাল পায় মোৰ ফ্ৰেণ্ডে সেইকাৰণে বেষ্ট ফ্ৰেণ্ড দিবলৈ ভাবে আৰু আপোনালোকে তাৰপিছত গিফ্ট কৰিছিলে সেইটোৱে দেখালোঁ আপোনালোকক আৰু মোৰ ফ্ৰেণ্ডকো বহুত বহুত ধন্যবাদ জনাইছোঁ ইমান এটা ধুনীয়া গিফ্ট দিয়াৰ বাবে তাৰপিছত আৰু এয়া মোৰ হাজবেণ্ডে আজি আনিছিলে তাকে ভাবিছোঁ আপোনালোকক দেখুৱাই দিওঁ এতিয়া ঠাণ্ডা চিজন যেতিয়া চব গৰম কাপোৰ আৰু এয়া এটা জেকেট লৈছে এখেতে ইয়াৰে ৰঙাপাৰ পৰা লৈছে এইটো এনেকুৱা কালাৰ নাই সেইকাৰণে এনেকুৱা লাগি আনিছে ভালো লাগিছে বাৰু মোক অকণমান ওচৰতে দেখা দিছে ইয়াত এনেকৈ টুপিও আছে এইটো পিকনিক চিকনিক যাবলৈও ধুনীয়া হ'ব আছে বহুতকেইটা কিন্তু তথাপিও আৰু এতিয়া নতুন যেতিয়া গৰম কাপোৰবিলাক ওলাইছে লাগে আৰু আৰু এইটো বহুত হেভি কিন্তু বহুত ভাৰী জেকেটটো এইজনী মোৰ ছোৱালী ভিডিঅ' কৰিলে আহি পাই যায় ন হাই কোৱা হাই বাই বাই কৈ দিয়া বাই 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 এনেকৈ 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 তাই বাইহে কয় মানে আৰু এইটো এইটো আনিছোঁ মোৰ ডাঙৰ ছোৱালী পূজাৰ কাৰণে এইটো বেছি দাম নহয় 319 টকা 319 টকা এইটো মই অনলাইনৰ পৰা আনিছিলোঁ এইটো এটা গৰম নালাগে আৰু কাপোৰৰ ওপৰত পিন্ধা ধৰক দিনত পিন্ধিবলৈ পাৰে তেনেকুৱা তাৰপিছত এয়া চাইছে চাগৈ মোৰ ছোৱালীয়ে ফুলি পিন্ধিব নিদিয়ে মোক এতিয়া ফুলৰ ফুলি পিন্ধিবলৈ অকণমান অসুবিধাই হৈ গৈছে আৰু এইটোতো পিন্ধিলে ভালেই লাগে কিন্তু দেখিবলৈ বহুত বেছি দামৰ নহয় এইটো মই ফোন নাম্বাৰটো দি দিম বাৰু স্ক্ৰীণত আৰু এইযোৰ পিয়া কাৰণে আনিছে দেউতাকে বাটাৰ পৰা জোতা অকণমান হেভিয়ে আনিছে ঠাণ্ডাত আৰু পাটৰ জোতাবিলাক তাক খুলি খুলি পেলাই দিয়ে এতিয়াতো মোজাও খোলা হৈছে এইয়া তাৰপিছত এয়া দেখিছে চাগৈ চুলি ফুলি চুলিত ধৰিব ফুলি ধৰে ফুলি পেলাই দিয়ে এইয়া এইয়া অৱস্থা মোৰ অৱস্থা কাঢ়ি দিয়ে মোৰ আৰু ফুটটো লৈ যায় ফুট ল'ব নিদিয়ে ফুটটো বিনি ফুটটো লৈ গুচি যায় তাৰপিছত এতিয়া বোলো পাকঘৰলৈ যাওঁ চাহ বনাওঁগৈ আৰু লগতে মালপোৱা ৰেচিপিটোও চাওঁ বাতি এটাত অলপমান আটা লৈছোঁ আটাৰ লগত এয়া অলপমান বেচন দি দিছোঁ দুভাগ আটা অলপমান বেচন তেনেকুৱা হিচাপত দিছোঁ বেচন কমাই দিছোঁ আৰু এয়া এমুঠিমান ধনিয়া পাত কাটি দিছোঁ পিঁয়াজ মিহি মিহিকৈ কাটি দিছোঁ এয়া অলপমান আদা এনেদৰে ৰোকনিত ৰুকি পেলাই দিছোঁ এনেদৰে দিলে পকৰিটো ঠাণ্ডা দিনত খাবলৈ ভাল লাগে তাৰপিছত অলপমান এয়া পানী দি দি মিলাই ল'ম ইয়াতে মই অলপমান নিমখ দি দিলোঁ আৰু এয়া অলপমান হালধি দি দিছোঁ যাতে কালাৰটো ধুনীয়া হয় অকণমান বেচনৰ পকৰি নিচিনা যাতে কালাৰটো আহে এয়া এচিকুটমান বেকিং চ'ডা দি দিছোঁ দি পেলাই এতিয়া ভালদৰে মিক্স কৰি ল'ম মই জলকীয়াখিনি পিছত ব্যৱহাৰ কৰিম কাৰণ অলপমান পকৰি মানে মালপোৱা মই জলকীয়া ব্যৱহাৰ নকৰাকৈ বনাম এয়া মই উলিয়াই থৈছোঁ আৰু এতিয়া জলকীয়াখিনি ব্যৱহাৰ কৰি পেলাই বনাবলৈ আমাৰ ৰেডি হৈ গৈছে আৰু এইফালে গেছত কেৰাহী এটাত ৰিফাইন তেল দি থৈছিলোঁ এয়া গৰম হৈ যোৱাত মই চামুচখনৰে এচামুচ এচামুচকৈ মালপোৱাকেইটা দি দিলোঁ এনেদৰে বেচন আৰু আটা মিলাই যদি বনোৱা হয় মালপোৱাকেইটা খাবলৈ বহুত ধুনীয়া লাগে
আর অকমান যেতিয়া বেকিং সোডা দিয়া হয় বহুত সফট হয় আর উপরটো মচমচিয়া খাবলে বহুত ধুনিয়া হয়। আপনাদের বার বনায় খায় নে? মই কেতিয়াবা কেতিয়াবা এনেদরে বনাও সন্ধিয়া সময়। আর ইয়াত অন্যান্য মশলাও ব্যবহার করব পারে, কিন্তু মই সাধারণতে ঘরত খালে আর এনেক সদায় মশলা ব্যবহার করে বনোয়া নহয়, কেতিয়াবা বনোয়া হয়। আর ইয়া আমার মালপোয়া কেটা ধুনিয়া রেডি হয়ে গেল। চেনি দিয়াতক এনেদরে বনায় খালে মালপোয়া কেটা খাবলে বেশি ভাল লাগে। ইয়ার আওয়াজতে গম পাইছে সাগো কিমান ধুনিয়া যে মচমচিয়া হয়েছে। আর বাকি কেটাও মই এনেদরে এচামুচ এচামুচ করে দি পেলে বনায় পেলালো। আর এফালে মই এটা লাল চাহ বনায় আছো, সন্ধ্যা আমি লাল চাহ খাও। এয়া পূজার মই চাহে খাম, পূজা আজি চাহে খাব হেনো। আর এই অলপমান বাঁচিছে মই দেউতাকর কারণে থৈ দিছো, আহিলে বনায় দিম। পিয়া, ও পিয়া, কি করে আছা? তুমি কি করে আছা? দুষ্ট করে আছা নাকি? বা দুষ্ট করে আছা? তুমি দুষ্ট করেছা? তুমি দুষ্ট করেছা নাকি? তুমি দুষ্ট করে আছা নাকি? তুমি ভাল ছোৱালী নে বেয়া ছোৱালী? ওই এটু খুলিব নোৱাৰা তুমি, এটু খুলিব তুমি নোৱাৰা। আৰু এয়া পূজা বিয়াৰ কাৰণে পুৰা ৰেডি হৈ বহি আছে, তাই ৰেডি প্ৰথমে হৈ গ'ল। আৰু এয়া এখেতে এটা কাপৰ চেট আনিছে, এয়া পেকিং কৰি পেলাই আনিছে কাপৰ প্লেট। আর এতিয়া আমি যিখন বিয়ালে যাম কইনার সেই বিয়াখনের এয়া নিমন্ত্রণী চিঠিখন দেখাইছো। এইখন বহুত ধুনিয়া ধুনিয়াকৈ ছপাইছে এয়া, কিন্তু আমার নাম এনেকে ফ্রন্টত লিখে নহয়নে বিয়ার চিঠি, কিন্তু তেওঁলোকৰ এয়া বেক সাইডে লিখে। এয়া বিয়ার চিঠিখন বহুত ধুনিয়াকৈ ছপাইছে, এখেতৰ ঘৰত মতা নামটো লিখি দিছে জান্নাত। ಪಟ್ಟ
सारी खेल